এই বাইকখনৰ লগত কিন্তু ব্লুটুথ ইতিমধ্যে সিস্টেম জড়িত হৈ আছে। এতিয়া ব্লুটুথ কানেকশ্যন কৰিব আৰু কি ক'ব আমি শুনিম। এই বাইকখনত এতিয়া ব্লুটুথ কানেকশ্যন হ'ল আৰু তাৰ এটা গান প্ৰথমতে শুনিব বিচাৰিম। যোৱাকালিলৈকে যিখন বাইক চলাই আছিল তাৰ সলনি আজি নতুন বাইক আকৌ পুনৰ মাৰ্কেটত আহিছে। আজি মই এনে এখন বাইকৰ ওচৰত আহিছোঁ যিখন বাইক নেকি আপুনি চলাবলৈ হ'লে পেট্ৰলৰ প্ৰয়োজন নাই, মাত্ৰ আপুনি চাৰ্জ দিব লাগে আৰু বহু সা সুবিধা আছে। কি কি সা সুবিধা আছে আমি প্ৰথমতেই দেখুৱাই লৈছোঁ। এইখন হৈছে বাইক আৰু বিশেষকৈ কমাকি বাইকে এই ইলেক্ট্ৰিক বাইকখন উলিয়াইছে, যিখন বাইক দেখাত অতি সুন্দৰ আৰু এই বাইকখনৰ কাৰণে কিন্তু কোনো ধৰণৰ পেট্ৰলৰ প্ৰয়োজন নাই। চাৰ্জ দিয়াৰ লগে লগে 220 কিলোমিটাৰ আপুনি অনায়াসে যাব পাৰে। আৰু তাৰোপৰি এই বাইকখনৰ মূল্য কি কি কথা আমি সকলোখিনি সুধোঁ। এই বাইকখনৰ লগত কিন্তু ব্লুটুথ ইতিমধ্যে ছিষ্টেম জড়িত হৈ আছে। বাইকখনত বাজি আছে ব্লুটুথ কানেকশ্যন আৰু মই অন্যান্য যি স্কুটি আছে ইয়াৰ দেখুৱাবলৈ ক'ম। এইখন এখন স্কুটি, ইয়াৰ মূল্য কিমান, কি কিমান দূৰত্বলৈ যায় এবাৰ চাৰ্জ দিলে সেয়াও মই সুধিব বিচাৰিম। কি কি ফিচাৰ আছে মই সুধিব বিচাৰিম। মই আপোনাক সুধিব বিচাৰিছোঁ এইখনৰ দাম কিমান হ'ব আৰু এবাৰত কিমান কিলোমিটাৰ চলিব? এখন আপোনাৰ এখনৰ দাম আপোনাৰ 73,000 আৰু আপোনাৰ এবাৰ যদি চাৰ্জ দিয়ে, চাৰ্জ দিলে আপোনাৰ এখন 80 বা 85 কিলোমিটাৰ ভিতৰলৈ যাব পাৰিব। মূল্য কিমান হ'ব? এখন আপোনাৰ 73,000 আৰু আপোনাৰ ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নালাগে আৰু লাইচেঞ্চ নালাগে, খালি হেলমেটটো পৰিধান কৰিব লাগিব। হয়, নিশ্চয় এই বাইকখন যদি আপুনি কিনে তেতিয়াহ'লে ইয়াত কোনো ধৰণৰ ৰেজিষ্ট্ৰেশ্যনৰ প্ৰয়োজন নাই, ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে কোনো পইচা আপোনালোকক খৰচ নহয়। তাৰোপৰি লাইচেঞ্চৰ কোনো ধৰণৰ প্ৰয়োজন নাই কাৰণ ট্ৰেফিকে এই বাইকখন চলোৱা বা স্কুটিখন চলালে কোনো ধৰণৰ আপোনাৰ লাইচেঞ্চ নিবিচাৰে। তাৰোপৰি মই আন কিছু দেখুৱাব কৈছোঁ, ইয়াতে আন সুবিধা কিছু আছে এয়া দেখুৱাব। ইয়াতে যদি কিবা কাৰণত আপুনি গৈ থকা অৱস্থাত এই স্কুটিখন যদি বন্ধ হৈ যায় বা নোযোৱা হয় তেতিয়াহ'লে ইয়াতে এটা ছুইচ দেখিব। এই ছুইচটো দেখিছে ৰেঞ্চৰ নিচিনা যিটো সেউজীয়া ছুইচ আছে, ইয়াক টিপি দিয়াৰ লগে লগে নিজেই যদি সৰু সুৰা কিবা বেয়া হৈ আছে তেতিয়াহ'লে সি নিজেই সেই বেয়াটো ভাল কৰি ল'ব। ক'বলৈ গ'লে বহুতখিনি সুবিধা প্ৰদান কৰিছে আৰু বিশেষকৈ পুনৰ কৈ আছোঁ পেট্ৰলৰ যি দাম বৃদ্ধি, এই পেট্ৰলৰ দাম বৃদ্ধিৰ লগে লগে কিন্তু কিছু সকাহ দিছে কাৰণ খুব বেছি 10 বা 12 টকা খৰচ কৰি আপুনি যদি 100 কিলোমিটাৰ যাব পাৰে তেতিয়াহ'লে ইয়াতকৈ আৰু ভাল কথা হ'ব নোৱাৰে। আনহাতে মই আন দুখন বাইক আছে মই সুধিব বিচাৰিম, সেই বাইক বা স্কুটি আছে মই স্কুটিখন দেখুৱাবলৈ কৈছোঁ। এইখন এখন স্কুটি, এইখন স্কুটি, এইখনতো লাইচেঞ্চৰ প্ৰয়োজন নাই, এখন লাইচেঞ্চৰ প্ৰয়োজন। এইখনৰ দাম কিমান হ'ব? এইখন আপোনাৰ 90,000 বা 93,000 টকাৰ ভিতৰত। এইখন আপোনাৰ 120 কিলোমিটাৰমান ৰানিং কৰিব আৰু আপোনাৰ একেই, আপোনাৰ লাইচেঞ্চ নালাগে, ৰেজিষ্ট্ৰেশ্যন নালাগে। দামটো বাঢ়ি গ'লে মানে যিটো দূৰত্বটো বাঢ়ি যায় দূৰত্বটো, দামৰ লগত দূৰত্বটোৰ কথা আছে। আৰু বেটাৰী, কিন্তু বেটাৰী একেই সব লিথিয়াম বেটাৰী আছে আৰু চবতে 3 বছৰ ৱাৰেণ্টি গেৰাণ্টি বেটাৰী মটৰ চবতে আছে। আৰু আপোনাৰ এই যিটো ইয়াত টায়াৰ লগাই থোৱা আছে, কি টায়াৰ লগাই থোৱা আছে? টিউবলেছ টায়াৰ, আপোনাৰ টিউবলেছ টায়াৰ হয়, টিউবলেছ টায়াৰ, ইয়াৰ কোনো মানে টিউবৰ কোনো কথাই নাই। ৱাৰেণ্টি কিবা আছে নাই? চবৰ ৱাৰেণ্টি আছে, চব 3 বছৰ ৱাৰেণ্টি আছে, 3 বছৰ কিবা কাৰণত চাৰ্ভিচিঙৰ কিবা প্ৰয়োজন আছে নেকি? যে সময়ে চাৰ্ভিচিঙত তেনেকৈ সময়টো ইয়াত কোনো প্ৰয়োজন নাই। ধৰক বেটাৰীটো আৰু আপোনাৰ ড্ৰাইভাৰ চেল বেটাৰী, ইয়াত কোনো বেটাৰী পানী ভৰাৰ কথা নাই আৰু আপোনাৰ মটৰটো অট'মেটিক আৰু যিটো 3 বছৰ কিবা আমিতো আছোঁ, ধৰক চাৰ্ভিচিং কোনো প্ৰয়োজন নাই। এইখন বাইক মই দেখুৱাবলৈ কৈছোঁ, কমাকি আন এখন বাইক, ইলেক্ট্ৰিক বাইক, হয় স্কুটি, এইখন স্কুটিখন মই দেখুৱাবলৈ কৈ আছোঁ। এই স্কুটিখন কিমান দাম কি কথা সকলোখিনি সুধিম আৰু একেখিনি যি সুবিধা আন কেইখনত দিয়া আছে এইখন সুবিধা দিছে। ইয়াত ব্লুটুথ আছে নাই? ব্লুটুথ এইখনত নাই, আৰু ইয়াৰ বেলেগ বেলেগ মডেলকেইটা আছে আৰু মডেল আছে, বাকীখিনি ব্লুটুথ আছে। আমাৰ মানে ৰেঞ্জটো লৈ কথা আছে, যিমান দাম পাৰিব ধৰক সিমান ব্লুটুথ চব কানেক্টিভ চব। কেতিয়াৰ পৰা গ্ৰাহকে কিনিব পাৰিব? কাইলৈ পৰা কিনিব পাৰিব, আমাৰ কাইলৈ অপেনিং আছে। আপোনাৰ যিহেতু মই সকলোকে নিমন্ত্ৰণ জনালোঁ, গপুৰা স্কুল ফিল্ডৰ সন্মুখত ৰেলৱে ষ্টেচন ৰোড, ৰিয়ান এণ্টাৰপ্ৰাইজ, ৰিয়ান কুমাকী, সকলোকে নিমন্ত্ৰণ জনালোঁ, আহক আৰু চাই যাওক এবাৰ। ইলেক্ট্ৰিক নতুনকৈ আহিছে বাহন আৰু জাপানিজ কোম্পানী যিহেতু। হয়, ফাইনেন্সৰ কিবা সুবিধা আছে? ফাইনেন্সৰ ফেচিলিটি আছে, আমাৰ ৰেজিষ্টাৰ্ড বাইকবিলাকৰ ফাইনেন্স ফেচিলিটি আছে আৰু নন ৰেজিষ্টাৰ্ডখিনি আমি ফাইনেন্সৰ কথা পাতি আছোঁ। খুব সম্ভৱ অক্টোবৰৰ পৰা আমি ফাইনেন্সৰ ব্যৱস্থা কৰাম নন ৰেজিষ্টাৰ্ডখিনি। হয়, নিশ্চয়কৈ যিহেতু ফাইনেন্সৰ ব্যৱস্থাৰ কথা কৈছে আৰু এইখন বাইক, এইখন বাইক চলালে কিন্তু আপোনালোকৰ লাইচেঞ্চৰ প্ৰয়োজন হ'ব, ৰেজিষ্ট্ৰেশ্যন লাগিব আৰু এইখন ফাইনেন্স হৈ যাব। কিন্তু আনকেইখনৰ ফাইনেন্সৰ কথা পাতি আছে আৰু অতি সোনকালে আহক। গহপুৰ হাইস্কুল খেলপথাৰ সন্মুখত বা গহপুৰ যি চিভিল হস্পিটেল আছে তাৰ কাষতেই বুলি ক'ব লাগিব।
আহক আৰু এখন ইলেক্ট্ৰিক বাইক আপোনালোকে ক্ৰয় কৰক।